Hi guys, welcome to Rathul's Blog YouTube channel. আজি মোৰ এখন সম্পৰ্কীয় বিয়া আছে, অসমীয়া বিয়া। সেই বিয়াখনলৈ যাম। দিনৰ ভাগটো আমি দেখুৱাব নোৱাৰিলোঁ, মই অলপ কামত বিজি হৈ আছিলোঁ। চ' ৰাতি মই এতিয়া বিয়ালৈ যাব ওলাইছোঁ। আৰু বিয়াখনতনো কেনেকুৱা অসমীয়া পৰম্পৰা চলে, চ' মই সকলোবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। আপোনালোকে যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে আহিছে, চ' চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব নাপাৰিব। ধন্যবাদ। আমি বিয়া ঘৰত আহি পোনপ্ৰথমে বিহু মাৰি থকা দেখিবলৈ পাইছোঁ। তোমাৰ এক্সপেৰিয়েঞ্চ কোৱা, এক্সপেৰিয়েঞ্চ থেংক ইউ। বহুত ভাল লাগিছে, একদম মানে সুন্দৰ লাগিছে। বিয়াত নাচো নাচো লাগিছে গায়কৰ কাৰণে, কিন্তু নাচিব পৰা নাই। নাচো লাগিছে, নাচিব লাগিব, একেলগে নাচিব লাগিব। এতিয়া আমি পানী তোলা দৃশ্য দেখুৱাব, অসমীয়া বিয়াৰ পানী তোলা দৃশ্য দেখুৱাব। আগে আগে যায় ঢোল, এইটো বনাই থোৱা আছে, দৰা গা ধুৱাব ইয়াত। গৰাত দৰা গা ধুৱাবৰ কাৰণে পানী তোলা হৈছে, তাৰ দৃশ্য আপুনি দেখুৱাইছোঁ। দৰা মাকে পানী তুলিছে, ইয়াত পানী তুলিছে, আৰু আঁতৰত বিহুৱালসকলে বিহু মাৰি আছে। বিহু মাৰি আছে তাত পানী তোলা চাপৰ। বিহু মাৰি শেষ হোৱাৰ পিছত এনেকৈ বতাহ দিয়ে, সেৱা লয়। সেৱা পৰিৱেশটো ঢুকাইছোঁ। যোনসকলে বিহু মাৰি থাকে ন, তেওঁসকলক এনেকৈ বতাহ দি পেলাই সেৱা লয়। চবেই সেৱা লৈ আছে। এতিয়া দৰা ভায়েকে গা ধুৱাইছে ককায়েকক, দৰা ভায়েক। তো গাইজ, এতিয়া দৰাক ধুনীয়াকৈ সজাব, তাৰ পাছত কইনা ঘৰলৈ কইনা আনিবলৈ যাত্ৰা কৰিব। মোক
ดอร่าข้าจะตอนนี้จะว่าอย่างโรโม่ตัวเล็กกว่าเสร็จแล้วก็ช่วยคนในกอดมาอย่างพิชร์พอยพอยก็ตัวเล็กกว่าอย่างสูช่วยอะไรกันอีกไหมอีสานก็ที่วิดีโอเซ็นว่าอย่าง next ตัวมีคนในกอดแต่ก็แบบจุดเด็กคนในกอดพังก็จะเด็กกว่าอย่างสูFinally, quite a hard follow here. Quite a hard for you to be a hero. But on Behuda, I don't know if it's a Behuda, I'm just going to draw the ball. That point was up like a hero. Stop! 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 Kinkol hamba nak kau dulu. Kau dah kau. तो क्या चलती है यार पोथम साथी थोड़ी से पोते के जब इन लोगों से डोरा बुलिया बो डोरा मुख्यन प्रकाश को डोरा मुख्यन देखो आप लगी बोले तो मोटो आती बो साथी लोग मार पाने ना आते फास्ट टाइम फास्ट टाइम दौड़ा कोई ना यहाँ पे घूम पुरी बो जो ऐसा दौड़ा गाड़ी बो यार फिचर वाले कोई एक तो अपने को मैं देखो बोले सिस्टर कोरिन अपने के फिचर तो हैंडल लेके साइड हो इधर मोनोम देखो ले वो तो निकी से ताते बामोन को ही ऐसे बामोन ते वो दौड़ा कारो कोई ना काफी घूम पुरा बो वो आरो बोर्ड तो गाइस ভিডিওটো দেখাবলৈ গৈ বহুত আছিল কিন্তু সময়পতি লক্ষ্য ৰাখি মই ভিডিওটো আজি ইমানটা সমাপ্ত কৰিছো যদিহে ভিডিওটো চাই ভাল পাইছে তেতিয়া হলে লাইক কৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ